বানপানী গ'ল, সময় নহ'ল, এতিয়া নৈৰ কাষতে ফটো উঠিলে আজমলে। বানেগৰকা কৰিমগঞ্জত বদৰুদ্দিন আজমল, উদ্দেশ্য বানাক্ৰান্তৰ খবৰ লোৱা। পিছে এতিয়া বান নাই, পানী শুকাল, কিন্তু বানাক্ৰান্তৰ খবৰ লোৱাৰ চিন এটাওতো লাগে। আজমল নৈৰ কাষ পালেগৈ, হিৰণৰ নৈৰ পাৰতে ফটোৰ বাবে প'জ দিলে আজমলে। বৰাক লংগাই হিংৰা নৈৰ পানীয়ে সংহাৰ চলালে বৰাক উপত্যকাৰ আন দুখন জিলাৰ লগতে কৰিমগঞ্জতো। তেতিয়া অৱশ্যে বদৰুদ্দিন আজমলৰ সময় নোলাল, এতিয়া সুবিধা বুজি খবৰ ল'বলৈ গ'ল আজমল। আজমল পিছে এনেই যোৱা নাই, ব্যাপক প্ৰস্তুতি। AIUDF প্ৰধানৰ কৰিমগঞ্জ ভ্ৰমণ উপলক্ষে ৰভা পৰলাদি তমস্কাৰ। বানাক্ৰান্তৰ খবৰ ল'বলৈ গৈছে নে নিৰ্বাচনী সভাত ভাগ ল'বলৈ গৈছে বুজাই কঠিন। আজমলৰ লগতে বানাক্ৰান্তৰ খবৰ ল'বলৈ ওলাল এটা বাইক ৰেলীও। ইফালে AIUDF প্ৰধানক আলপৈচান ধৰাত ব্যস্ত দলীয় কৰ্মী। গৰম উঠিছে আজমলৰ, সন্মুখতে ফেন চলিছে তথাপি বিচনি মাৰিছে এজনে। খোজকাঢ়ি ভাগৰ লাগিছে আজমলৰ, যোগান ধৰিছে ORSৰ। তাৰ মাজতে বান বিধ্বস্ত বৰাকৰ বাবে 2000 কোটি টকাৰ দাবী জনালে বদৰুদ্দিন আজমলে। ভাঙিছে মানে ক্ষতিগ্ৰস্ত হৈছে, সেইটো আমাৰ কাৰণে আমি আমাৰ পাৰ্টিৰ পৰা হৈ, আমাৰ জমিয়তৰ ফালৰ পৰা হৈ, আমাৰ আজমল ফাউণ্ডেশ্যন আৰু মাৰ্কাজুল মাৰিফ চবক ৰিপ্ৰেজেণ্টেটিভ হিচাপে মই নিজে আহিছোঁ। আমি সব জেগাত গৈ দাবী দিম যে কমচে কম 2000 কোটি টকা মই ইয়াত দিব লাগে। পাথাৰকান্দি দক্ষিণ কৰিমগঞ্জৰ কেইবাস্থানতো বাইক ৰেলী সভা পাতি নিজৰ কাইদাৰে বানাক্ৰান্তৰ খবৰ ল'লে AIUDF প্ৰধান বদৰুদ্দিন আজমলে। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, নিউজ 18 অসম, নৰ্থ ইষ্ট।